Sadiya in Tinsukia district is grappling with severe flooding like the rest of Assam. The Kundil river has been flowing over the danger mark, causing flood and erosion along its route. Amidst this alarming situation, the local MLA of Sadiya visited the affected areas only to face the anger of the distraught locals. কিন্তু আজি সুদীৰ্ঘ 8 দিন ধৰি এই আমাৰ নলা খনন কাৰ্যসূচীটো আৰম্ভ হৈ আছিল যিখিনি কাম চৰকাৰে কৰিব লাগিছিল সেইখিনি ৰাইজে কৰিলে কিন্তু আপুনি সেই 11 দিন 8 দিন আপুনি ক'ত থাকিলে আপুনি শুই আছিল নেকি স্যাৰ মানে নহয় মানে বৰষুণ আপুনি যাবলৈ ল'ব নেকি মই নিজে ক'বলৈ নাছিলোঁ যিদিনাখন মই হৈছে এলিজ হৈছে সেইদিনাখন মই আহিয়ে লগে লগে মই ইয়াৰ পৰা বনাইছিলোঁ কুৰিলৰ একদম অৱস্থাটো বেয়া সেইটো মানে এপৰ্টটো যাওঁ আপুনি সুদীৰ্ঘ 15 বছৰ শাসন কৰিলে শদিয়াত কিন্তু নদী গৰাখহনীয়া সমস্যা নামত একোটা নকৰিলেই সেইখিনি বাদ দিছোঁ কিন্তু কথা হ'ল কি আপুনি সেই ৰাস্তাটোদি আপুনি ডেইলি অহা যোৱা কৰে আমাৰ সমষ্টিবাসীলে আপুনি ডেইলি অহা যোৱা কৰে কিন্তু আপুনিও দেখিছিলে তাত যে আমাৰ খুন্দা দিলে হাতুৰিজং ৰাষ্ট্ৰীয় ঘাটটো ভাঙি যাব বুলি আপুনি কিয় পদক্ষেপ গ্ৰহণ নকৰিলে ছাৰ তাৰ কাৰণেতো গ্ৰহণ কৰিছোঁ আমি তাৰ কাৰণেতো গ্ৰহণ কৰাৰ কাৰণে আমিতো এতিয়া মানে যেতিয়া ছিঙি গ'ল তাৰপাছত মানে আমি কৰিব তাৰ কিয় নকৰিলে ছাৰ চৰকাৰ পইচা এনেকৈ বাকচ খুলি কিনে আমি এনেকৈ লৈ আহিব নোৱাৰোঁ কাৰণ আপুনি জনপ্ৰতিনিধি হিচাপে আপুনি পেচা দিব লাগিব নহয় ব্যৱস্থাত আহিব আমি সেইখিনি পেচাৰ কাৰণে ইয়াত মুখ্যমন্ত্ৰীয়ে দেখুৱাইছোঁ এই 2 বছৰ আগতে আহি মুখ্যমন্ত্ৰী আমি দেখুৱাইছোঁ চৰকাৰে টকাটো নিদিলে ক'ব আমি আপোনাৰ জনপ্ৰতিনিধি আপুনি পেচাই দিয়ে আপুনি আহিছে ভালকৈ হালছে আমি ধন্যবাদ জনাইছোঁ আপুনি আহিছে ধন্যবাদ ৰাজনীতি কোনে কৰিছে কিন্তু কথাটো আপুনি আহিছে নহয় ৰাজনীতি কৰিব অহা নাই আমি ৰাজনীতি কৰিব অহা নাই The locals have been distressed about the cracks appearing on the bridge over Kundil river that connects Sadiya with the other parts of the state.